Hello students, welcome to Pranjal's tutorial. আজি ভিডিওটো হৈ গৈছে অফিস এপ্লিকেশনৰ সেকেন্ড পার্ট 2. আগৰ ভিডিওটোত আমি ডিসকাস কৰিছিলো what is a word processor features কি হয়, what is MS Word ৰ different components কিটা কি save আৰু save as মাজত difference কি cut copy paste কি হয় আৰু আমি কেনেকৈ text delete কৰিব পাৰো. আজি ভিডিওটোত আমি ডিসকাস কৰিম formatting text. কেনেকৈ আমি ইজিলি আমাৰ text খিনি ফৰমেট কৰিব পাৰো. Formatting বুলি ক'লে আমি কি বুজি পাওঁ যে আমাৰ যোনখিনি টেক্সট থাকে ডকুমেন্টত হে টেক্সটখিনি এপিয়াৰেন্সটো আমি কেনেকৈ চেঞ্জ কৰিব পাৰিম তাত আমি কি মডিফিকেশনস কৰিম যাতে আমাৰ টেক্সটখিনি দেখিবলৈ ভাল হয় আমাৰ ডকুমেন্টটো এট্ৰাক্টিভ হয় আৰু আমি যোনটো মেছেজ কনভে কৰিব বিচাৰিছো এই মেছেজটো ইজিলি কনভে কৰিব পাৰিম আমাৰ অডিয়েন্সৰ আগত সো কিছুমান চেঞ্জেস কৰিবলগীয়া হয় ডকুমেন্টটো দেখিবলৈ ধুনীয়া কৰিবৰ কাৰণে এই চেঞ্জেসখিনি আমি কি বুলি কওঁ দ্যাট ইজ নন এজ ফৰমেটিং টেক্সট এটা টেক্সট ফৰমেট কৰিবৰ কাৰণে আমি প্ৰথম হোম টেবত যাব লাগিব আৰু তাৰ পিছত আমি ফন্ট গ্ৰুপটোত যাম এই গ্ৰুপটোৰ ভিতৰত যিমানখিনি অপচনছ আছে এই অপচনছখিনি আমি ইউজ কৰোঁ টেক্সট ফৰমেট কৰিবৰ কাৰণে সো প্ৰথম যেনেবা আমি ফন্ট ষ্টাইলটো চেঞ্জ কৰিব লাগে সো আমি কি কৰিম আমি আমাৰ টেক্সটখিনি সিলেক্ট কৰিম তাৰ পিছত আমি এই ক্যালিব্ৰি অপচনটো তোমালোকে দেখা পাইছা আমি তাত ক্লিক কৰিম আৰু তাৰ পৰা আমি যোনটো ফন্ট ষ্টাইল লাগে হেতু সিলেক্ট কৰি দিম সো এই অপচনটো ব্যৱহাৰ কৰা হয় আমাৰ ফন্ট ষ্টাইলটো সিলেক্ট কৰিব কাৰণে তেনেকৈ তোমালোকে বেলেগ টেক্সটত বেলেগ ফন্ট ষ্টাইল ইজিলি এপ্লাই কৰিব পাৰিবা নেক্সট যদি আমি ফন্টৰ সাইজটো ইনক্ৰিজ ডিক্ৰিজ কৰিব লাগে তেতিয়া আমি ফন্ট সাইজ অপচনটো ইউজ কৰিম আমি টেক্সটখিনি আমাৰ সিলেক্ট কৰিম আৰু আমি যোনটো ক্যালিব্ৰি কাখত যোনটো নেক্সট অপচন আছে হেতু হৈছে আমাৰ ফন্ট সাইজ অপচন সো আমি তাত ক্লিক কৰিম আৰু তাৰ পৰা আমি ফন্ট সাইজটো ইনক্ৰিজ ডিক্ৰিজ কৰিব পাৰোঁ So, তোমালোকে সাইজটো ইনক্ৰিজও কৰিব পাৰিবা এট দা সেম টাইম তোমালোকে সাইজটো ডিক্ৰিজও কৰিব পাৰিবা তাৰ কাখত আৰু দুটা অপচন আছে এটা হৈ গৈছে ইনক্ৰিজ ফন্ট সাইজ নেক্সট হৈ গৈছে ডিক্ৰিজ ফন্ট সাইজ সো এই অপচনটো ইউজ কৰি পেলাই আমি আমাৰ ফন্টৰ সাইজ ইনক্ৰিজ আৰু ডিক্ৰিজ কৰিব পাৰোঁ সো যদি আমি ইনক্ৰিজ ফন্ট সাইজটোত মাল্টিপল টাইমছ ক্লিক কৰোঁ দেন আমাৰ ফন্ট সাইজটো ইনক্ৰিজ হৈ যাব আৰু যদি আমি ডিক্ৰিজ ফন্ট সাইজটোত মাল্টিপল টাইমছ ক্লিক কৰোঁ দেন আমাৰ ফন্ট সাইজটো ডিক্ৰিজ হৈ যায় সো এইখিনি অপচনস ইউজ কৰি পেলাই আমি আমাৰ ফন্ট ষ্টাইলটো চেঞ্জ কৰিব পাৰিম আৰু আমাৰ ফন্টৰ সাইজটো চেঞ্জ কৰিব পাৰিম এটা ইয়াৰ পৰা এটা এক্সামত কোৱেশ্চন আহে হোৱাট ইজ দ্য ডিফল্ট ফন্ট ষ্টাইল অফ এ MS Word ডকুমেন্ট আৰু হোৱাট ইজ দ্য ডিফল্ট ফন্ট সাইজ সো ডিফল্ট ফন্ট ষ্টাইল হৈ গ'ল আমাৰ ক্যালিব্ৰি আৰু ডিফল্ট ফন্ট সাইজ হৈ গ'ল 11 নেক্সট যদি তোমালোকৰ টেক্সটত বোল্ড ইটালিক বা আন্ডাৰলাইন ইফেক্ট এপ্লাই কৰিব বিচাৰিছা দেন তোমালোকে ফাৰ্স্ট অফ অল নিজৰ টেক্সটখিনি সিলেক্ট কৰিবা তাৰ পিছত যোনটো বি অপচন আছে ইয়াত হেতুত ক্লিক কৰিলে আমাৰ টেক্সটখিনি বোল্ড হৈ যাব সো আমি যদি ইয়াত ক্লিক কৰি দিও তোমালোকে দেখা পাইছা যে আমাৰ টেক্সটখিনি কি হৈ গ'ল আমাৰ টেক্সটখিনি বোল্ড হৈ গ'ল যদি আমি আইটোত ক্লিক কৰি দিও দেন আমাৰ টেক্সটখিনি ইটালিক হৈ যাব আৰু যদি আমি ইউটোত ক্লিক কৰোঁ দেন আমাৰ টেক্সটখিনি আন্ডাৰলাইন হৈ যাব সো সেম ইফেক্ট আমি কিবোৰ্ডৰ হেল্প লৈ এপ্লাই কৰিব পাৰিম যদি তোমালোকে বোল্ড ইফেক্টটো এপ্লাই কৰিব বিচাৰিছা দেন Ctrl+B প্ৰেছ কৰিবা যদি তোমালোকে ইটালিক ইফেক্টটো এপ্লাই কৰিব বিচাৰিছা দেন Ctrl+I আৰু যদি তোমালোকে আন্ডাৰলাইন ইফেক্টটো দিব বিচাৰিছা দেন Ctrl+U সো এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় এক্সামত বোল্ড ইটালিক আৰু আন্ডাৰলাইনৰ শৰ্টকাটছখিনি খুদে সো তোমালোকে এটা মনত ৰাখিবা ফৰ বোল্ড Ctrl+B ইটালিকৰ কাৰণে Ctrl+I আৰু আন্ডাৰলাইনৰ কাৰণে Ctrl+U এতিয়া আমি যিমানখিনি চেঞ্জেস কৰিলো সাপোজ যেন আমি হে চেঞ্জেসখিনি ৰিমুভ কৰিব লাগে আমি আগতে টেক্সটখিনি যেনেকুৱা আছিল আমাক তেনেকুৱা ধৰণে লাগে সো আমি যিমানখিনি ফন্ট ষ্টাইল এপ্লাই কৰিলো বা ফন্ট সাইজেসখিনি চেঞ্জ কৰিলো বোল্ড ইটালিক এণ্ড আন্ডাৰলাইন ইফেক্টছখিনি এপ্লাই কৰিলো হেখিনি আমি ৰিমুভ কৰিব লাগে দেন ইজিলি আমি ৰিমুভ কৰিব পাৰিম আমি প্ৰথম আমাৰ টেক্সটখিনি সিলেক্ট কৰিম আৰু ইয়াত এটা অপচন আছে হেতু হৈছে আমাৰ ক্লিয়াৰ অল ফৰমেটিং সো আমি তাত হে অপচনটোত ক্লিক কৰি দিম যেতিয়া আমি হে অপচনটোত ক্লিক কৰি দিম যিমানখিনি ফৰমেটিং আমি এপ্লাই কৰিছিল হে ফৰমেটিংখিনি অটোমেটিক্যালি ক্লিয়াৰ হৈ যাব হেখিনি ৰিমুভ হৈ যাব সো তোমালোকে এটা দেখা পাইছা যে টেক্সটখিনি আগতে যেনেকুৱা আছিল ঠিক তেনেকুৱাই হৈ গ'ল সো ক্লিয়াৰ ফৰমেটিং অপচনটোৱে কি কৰে আমি যিমানখিনি ফৰমেটিং চেঞ্জেস কৰিলো আমি যিমানখিনি চেঞ্জেস কৰিলো হে চেঞ্জেসখিনি ৰিভাৰ্স কৰি দিয়ে সো হেখিনি ৰিমুভ কৰি দিব নেক্সট আহি গ'ল ফন্টত আমি কেনে কালাৰ এপ্লাই কৰিম সো তোমালোকে কালাৰ এপ্লাই কৰিবৰ কাৰণে ফাৰ্স্ট অফ অল তোমালোকৰ টেক্সটখিনি সিলেক্ট কৰিবা তাৰ পিছত যোনটো ইয়াত এটা অপচন আছে এটো তোমালোকে দেখা পাইছা দ্যাট ইজ নন এজ ফন্ট কালাৰ হে অপচনটোত আমি ক্লিক কৰিম আৰু তাৰ পৰা যোনটো কালাৰ দিব বিচাৰিছো আমাৰ ফন্টত আমি হে কালাৰটো সিলেক্ট কৰি লম সো তোমালোকে বেলেগ টেক্সটত বেলেগ কালাৰছ দিব পাৰিবা যদি তোমালোকে কিবা এটা ইম্পৰ্টেন্ট ওয়াৰ্ড বা সেন্টেন্স হাইলাইট কৰিব বিচাৰিছা হেতু আমি ইজিলি কৰিব পাৰিম সো তোমালোকে তোমালোকৰ সেন্টেন্স বা টেক্সটটো সিলেক্ট কৰিবা তাৰ পিছত এই অপচনটো কল আমাৰ টেক্সট হাইলাইট কালাৰ ইয়াত ক্লিক কৰিবা আৰু তোমালোকৰ যোনটো কালাৰ লাগে হে কালাৰটো সিলেক্ট কৰি দিবা
সো তোমালোকৰ টেক্সটো সেই কালাৰত হাইলাইট হৈ যাব সো এই অপচনটো ইউজ কৰি পেলাই আমি ইজিলি আমাৰ টেক্সটখিনি হাইলাইট কৰিব পাৰিম এটা নেক্সট অপচনটো আহি গ'ল আমাৰ চেঞ্জ কেস সো চেঞ্জ কেস অপচনটো ইউজ কৰি পেলাই আমি আমাৰ টেক্সটখিনি আপাৰ কেছৰ পৰা লোৱাৰ কেছলৈ কনভাৰ্ট কৰিব পাৰিম বা লোৱাৰ কেছৰ পৰা আপাৰ কেছলৈ কনভাৰ্ট কৰিব পাৰিম সো টেক্সটৰ কেছটো চেঞ্জ কৰিবৰ কাৰণে তোমালোকে প্ৰথম টেক্সটখিনি সিলেক্ট কৰিবা তাৰপিছত এই যোনটো অপচন দেখা পাইছা তোমালোকে হেতু কৈছে আমাৰ চেঞ্জ কেস অপচন আমি ইয়াত ক্লিক কৰিম আৰু তোমালোকৰ যোনটো কেস লাগে হেতু ইয়াৰ পৰা সিলেক্ট কৰি লবা টোটাল 5টা কেস अवेलेबल আছে সেন্টেন্স কেস লোৱাৰ কেস আপাৰ কেস ক্যাপিটাল ইচ ওয়ার্ড আৰু টগল কেস সো যদি আমাক ক্যাপিটাল কৰিব লাগে গুটে টেক্সটখিনি দেন আমি আপাৰ কেছত সিলেক্ট কৰি দিম যদি সবকে আমি স্মল বনাব লাগে দেন আমি লোৱাৰ কেস অপচনটো সিলেক্ট কৰিম যদি আমি সেন্টেন্স কেস অপচনটো সিলেক্ট কৰো দেন আমাৰ সেন্টেন্সটোৰ ফাৰ্স্ট লেটাৰটো ক্যাপিটাল হ'ব আৰু বাকি যিমানখিনি লেটাৰছ আছে সেন্টেন্সটোত সেই গুটে লেটাৰছখিনি সো লোৱাৰ কেছত থাকিব টিল দা ফুল ষ্টপ যদি আমি ক্যাপিটাল ইচ ওয়ার্ড অপশনটো সিলেক্ট কৰো দেন প্ৰতিটো ওয়াৰ্ডৰে স্টাৰ্টিং লেটাৰটো ক্যাপিটাল হ'ব আৰু বাকি যিমান লেটাৰছ আছে ওয়াৰ্ডটোত সেই গুটেখিনি ওয়াৰ্ড লোৱাৰ কেছত থাকিব আৰু যদি তোমালোকে টগল কেস অপশনটো সিলেক্ট কৰা দেন তোমালোকৰ ওয়াৰ্ডটো ফাৰ্স্ট লেটাৰটো স্মল হ'ব আৰু বাকি যিমানবোৰ ৰিমেইনিং লেটাৰছ আছে এই গুটেখিনি আমাৰ কি হৈ যাব এইখিনি আপাৰ কেছত থাকিব সো টোটাল 5টা কেস থাকে এই কেস গিটা এক্সামত কেতিয়াবা খুদে সো তোমালোকে নাম গিটা মন ৰাখিবা প্ৰথমটো হৈ গৈছে সেন্টেন্স কেস নেক্সটটো হৈ গৈছে আপাৰ কেস দেন লোৱাৰ কেস দেন ক্যাপিটাল ইচ ওয়ার্ড আৰু লাষ্টৰটো হৈ গৈছে আমাৰ টগল কেস দেন নেক্সট অপশনটো আহি গ'ল আমাৰ সাবস্ক্ৰিপ্ট এণ্ড সুপাৰস্ক্ৰিপ্ট এটা সাবস্ক্ৰিপ্ট আৰু সুপাৰস্ক্ৰিপ্ট কিছুমান এনেকুৱা টেক্সট হয় যোনটো নৰ্মেল টেক্সটতকে স্লাইটলি অলপ ওপৰত বা তলত থাকে সো ধৰিলা যেতিয়া আমি জানুৱাৰী 1st লেখো আমাৰ এসটি কি হয় আমাৰ এসটি স্লাইটলি অলপ 1 ৰ ওপৰত থাকে না আমাৰ নৰ্মেল যোনটো টেক্সট হয় তাতকে স্লাইট অলপ এসটি এই দুটা লেটাৰছ অলপ ওপৰত থাকে সো সেই ইফেক্টটো দিবৰ কাৰণে আমি কি ইউজ কৰো আমি সাবস্ক্ৰিপ্ট বা সুপাৰস্ক্ৰিপ্ট অপচনটো ইউজ কৰিম যদি টেক্সটটো ওপৰত থাকে দেন তোমালোকে সুপাৰস্ক্ৰিপ্ট অপচনটো ইউজ কৰিব লাগিব আৰু যদি টেক্সটটো তলত থাকে তেতিয়াহলে তোমালোকে সাবস্ক্ৰিপ্ট অপচনটো ইউজ কৰিবা সো বহুত ইজি হয় এই ইফেক্টটো এপ্লাই কৰাটো তোমালোকে প্ৰথম টেক্সটখিনি সিলেক্ট কৰিবা দেন এইটো হৈ গৈছে আমাৰ সুপাৰস্ক্ৰিপ্ট অপচন সো ইয়াত অপচনটোত ক্লিক কৰিবা আৰু তোমালোকৰ টেক্সটটো ওপৰলৈ মুভ হৈ যাব যদি সেম টেক্সটটোকে তোমালোকৰ তলত লাগে দেন তোমালোকে সাবস্ক্ৰিপ্ট অপচনটোত ক্লিক কৰি দিবা সো মই তোমালোকৰ দুটামান এক্সাম্পল দি দিছো তেনে সেকেন্ড এটা এন ডি এই দুটা লেটাৰছ আমাক স্লাইটলি অলপ ওপৰ লাগে সো আমি হেটা লেটাৰ সিলেক্ট কৰিম আৰু আমি সুপাৰস্ক্ৰিপ্ট অপচনটোত ক্লিক কৰিম সো হে দুটা লেটাৰছ স্লাইটলি অলপ ওপৰলৈ মুভ হৈ যাব যদি আমি সাবস্ক্ৰিপ্ট অপচনটো ইউজ কৰিব লাগে দেন সাপোজ H2O এটা 2 টো মোক অলপ স্লাইটলি তলত লাগে সো মই 2 এই লেটাৰটো সিলেক্ট কৰিম আৰু সাবস্ক্ৰিপ্ট অপচনটোত ক্লিক কৰিম সো এনেকে তোমালোকে সাবস্ক্ৰিপ্ট আৰু সুপাৰস্ক্ৰিপ্ট অপচনটো ইউজ কৰিব পাৰিবা দেন নেক্সট অপচনটো হৈ গ'ল আমাৰ স্ট্ৰাইক থ্ৰু এটা স্ট্ৰাইক থ্ৰু অপচনটো কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া আমি ইন্ডিকেট কৰিব লাগে যে আমাৰ ডকুমেন্টত থকা কিছুমান টেক্সট আমাক নালাগে সো ধৰিলা মোক এই পাৰ্ট সেন্টেন্সটো যেনিবা নালাগে সো এটো মই কেনেকৈ ইন্ডিকেট কৰিম মই হে সেন্টেন্সটো সিলেক্ট কৰিম আৰু তাৰ পিছত মই স্ট্ৰাইক থ্ৰু অপচনটোত ক্লিক কৰিম যেতিয়া আমি স্ট্ৰাইক থ্ৰু অপচনটোত ক্লিক কৰি দিম সো হেজ টেক্সটখিনি মাজেদি এডাল হৰাইজন্টেল লাইন পাৰ হৈ যাব সো এই অপচনটো ইউজ কৰি আমি কি ইন্ডিকেট কৰিব পাৰিম যে হে সেন্টেন্সটো এই ডকুমেন্টৰ কাৰণে এতিয়া আৰু ভ্যালিড নহয় এটো আমাক নালাগে সো এটো আমি এটো কাৰণে ক্ৰস কৰি দিলো সো হেতু বুজাবৰ কাৰণে আমি কি ইউজ কৰো আমি স্ট্ৰাইক থ্ৰু অপচনটো ইউজ কৰো দেন নেক্সট অপচনটো হৈ গ'ল আমাৰ টেক্সট ইফেক্টস এই অপচনটো ইউজ কৰি পেলাই আমি আমাৰ টেক্সটখিনিত গ্লো দিব পাৰিম শ্যাডো দিব পাৰিম ৰিফ্লেকশন দিব পাৰিম সো এইখিনি দিবৰ কাৰণে আমি টেক্সট ইফেক্টস অপচনটো ইউজ কৰিম প্ৰথম তোমালোকে টেক্সটখিনি সিলেক্ট কৰিবা তাৰপিছত তোমালোকে টেক্সট ইফেক্ট অপচনটোত ক্লিক কৰিবা ইয়াত তোমালোকে দেখা পাইছা তোমালোকে শ্যাডো দিব পাৰিবা দেন তোমালোকে ইয়াৰ পৰা গ্লো দিব পাৰিবা নিজৰ টেক্সটত তোমালোকে নাম্বাৰ ষ্টাইলছটো দিব পাৰিবা সো ডিফাৰেন্ট ইফেক্টস আছে যোনখিনি ইজিলি আমি আমাৰ টেক্সটখিনি ওপৰত এপ্লাই কৰিব পাৰিম বাই ইউজিং দা টেক্সট ইফেক্ট অপচন এইখিনি আসলে ডিফাৰেন্ট অপচনস যোনখিনি ইউজ কৰি পেলাই আমি আমাৰ টেক্সটখিনি ফৰমেট কৰো নেক্সট ভিডিওত আমি সাম কেনেকৈ আমি আমাৰ প্যাৰাগ্ৰাফখিনি ফৰমেট কৰিব পাৰি সো ফৰমেটিং প্যাৰাগ্ৰাফ টপিকটো আমি ডিসকাস কৰিম যদি তোমালোকৰ ভিডিওটো চাই ভাল লাগিলে দেন নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু যিমান পৰা ভিডিওটো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত শেয়াৰ কৰিবা যদি তোমালোকৰ কিছুমান কনফিউজন বা ডাউট আছে মোক কমেন্ট সেকশনত কমেন্ট কৰিবা মই ট্ৰাই কৰিম তোমালোকৰ হে ডাউটছখিনি আৰু বা কনফিউজনখিনি ক্লিয়াৰ কৰিবৰ কাৰণে থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও সি ইউ ইন দা নেক্সট ভিডিও